na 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 oh monole ubhoti ahe lorali tore more eti eti dhemali asilo tore moromote kheli moru bhal lage take khori oh monole ubhoti ahe lorali tore more eti eti dhemali namaskar moi Diganta Bharati আপোনালোকৰ মৰমৰ শিল্পী আপোনালোকে চাই আছে লিকু আসামিজ এণ্টাৰটেইনমেণ্ট বুলি নতুন ইউটিউব চেনেল উদীয়মান চেনেল এইটো এইটো লিকু নাথৰ তত্বাৱধানত তেওঁৰ গোটেইখিনি উদ্যোগত এই চেনেলটোৱে জন্ম লৈছে আৰু এই চেনেলটোৰ এটাই উদ্দেশ্য আচলতে অসমীয়া যিখিনি আৰ্ট এণ্ড কালচাৰৰ লগত লাগি থকা যিখিনি পৰিশ্ৰমী মানুহ আপোনালোকৰ মৰম আৰু আশীৰ্বাদত যিখিনিয়ে নিজৰ নিজৰ সৃষ্টিৰাজি ৰাইজৰ মাজলৈ নিবলৈ সক্ষম হৈছে এই মানুহখিনি সম্পৰ্কীয় কিছু তথ্য তেওঁলোকৰ জীৱনৰ তেওঁলোকৰ সংগ্ৰামৰ তেওঁলোকৰ হাঁহি অশ্ৰুৰ এই আটাইখিনি বস্তু তথ্য আকাৰে আপোনালোকৰ আগত তুলি ধৰাৰ কাৰণেই এই লিকু এণ্টাৰটেইনমেণ্ট চেনেলটোৰ জন্ম লিকু আসামিজ এণ্টাৰটেইনমেণ্ট আপোনালোকে এই চেনেলটো চাওক উৎসাহ যোগাওক ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু শ্বেয়াৰ কৰক নিজৰ নিজৰ চা চিনাকিৰ মাজত মই ভাবোঁ শিল্পীসকলৰ এই শ্ৰম এই যি সংগ্ৰাম তেওঁলোকে কৰা সৃষ্টিৰাজি কষ্টৰ এইখিনি ৰাইজৰ মাজলৈ যাব আৰু শিল্পীসকলৰ সম্পৰ্কীয় কিছু কথা ৰাইজে গম পাব এক কথাত এইটো এটা অটোগ্ৰাফি বায়'গ্ৰাফিখিনি দাঙি ধৰা হৈছে ৰাইজৰ মাজলৈ চাই থাকক এই চেনেলটো স্বাগতম জানাইছো বন্ধুসকল মোৰ ইউটিউব চেনেল লিকু আসামিজ এণ্টাৰটেইনমেণ্টৰ মাজলৈ আৰু আজি মোৰ অতিথি হৈছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দিগন্ত ভাৰতী দাদা দিগন্ত দাদা পোনপ্ৰথমে মই আপোনাক মোৰ ইউটিউব চেনেল লিকু আসামিজ এণ্টাৰটেইনমেণ্টৰ মাজলৈ স্বাগতম জনাইছোঁ ধন্যবাদ আৰু দৰ্শকসকলৰ মোৰ বহু ফলোৱাৰ্ছৰ ৰিকুৱেষ্ট আছিল দিগন্ত ভাৰতী সকলোৱে চাব বিচাৰি আছিল তেখেতৰ গীত সকলোৱে শুনিছে বহুত ছুপাৰ টুপাৰ হিট গীত তেখেতে দি থৈছে অসমৰ ৰাইজৰ কাৰণে সকলোৱে শুনিছে কিন্তু ৰিয়েল লাইফ বায়'গ্ৰাফিৰ কাৰণে বহুতেই জানিব বিচাৰে গতিকে এতিয়া মোৰ প্ৰথম ৰাউণ্ডৰ মাজলৈ মই আহিছোঁ মোৰ প্ৰথম ৰাউণ্ডটো থাকিব বায়'গ্ৰাফি গতিকে এতিয়া মই পোনপ্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ ঘৰ ক'ত জন্ম কেতিয়া মোৰ নলবাৰীত জন্ম নলবাৰীত ঘৰ মোৰ দেউতাৰ নাম স্বৰ্গীয় অৰুণ চন্দ্ৰ কলিতা তেখেত ফটোগ্ৰাফাৰ আছিলে আমাৰ ষ্টুডিঅ' আছিলে গতিকে ষ্টুডিঅ' শব্দটোৰ লগত মোৰ প্ৰথম যি বুজা হৈছোঁ আখৰ পঢ়িব পৰা হৈছোঁ শুনিব পৰা হৈছোঁ বেলেগৰ কথা ষ্টুডিঅ' শব্দটো তেতিয়াৰ পৰাই আমাৰ লগত আছে মই চাইনবোৰ্ডত কলিতা ষ্টুডিঅ' বুলি ষ্টুডিঅ' এটা আছিলে ফটোগ্ৰাফি গোটেই কামখিনি দেউতাই কৰিছিলে তাৰো অৰিজিন যিটো আমাৰ হেৰি ঘৰ নলবাৰীৰ পৰা অকণমান ভিতৰৰ ফালে সোমাই আহিব লাগে এইটো বাহাৰঘাট বাৰাংঘাটী বুলি কয় তাত সুৰামুৰি গাঁৱত আমাৰ জন্মৰ পিছে জন্মৰ ঠিক পিছে পিছে মই নলবাৰীলৈ আমাৰ ভাগটো উঠি গৈছিলে আমাৰ মোৰ পিতাৰ ফৈদটো আমাৰ ঘৰখন আৰু এতিয়াও গাঁৱৰ ঘৰ আছে আমাৰ ঠিক তেনেকৈ গুৱাহাটীলৈ এটা ফৈদ গুৱাহাটীলৈ আহিলে মোৰ ডাঙৰ খুৰা আৰু সৰু খুৰা ঢেকীয়াজুলিলৈ গ'ল ঠিক তেনেকৈ পিতাহঁতৰ যি তিনি ভায়েক চাৰি ভায়েক সেই চাৰিজন তিনিজন খুৰা আৰু আমাৰ পিতা ডাঙৰ তেনেকৈয়ে আমি চাৰি ঠাইত আছোঁ আৰু অৰিজিন ঘৰত এতিয়াও খুৰা আছে মাজু খুৰা আছে খেতি বাতি চোৱা চিতা কৰে তেখেতে বাকী নলবাৰীৰ দেউতাটো ঢুকালে বাকী আমি হ'লোঁ পাঁচগৰাকী ভাই ভনী ডাঙৰ বাইদেউ ডাঙৰদা সৰু বাইদেউ সৰুদা আৰু মই কনিষ্ঠ আপুনি কনিষ্ঠ মই কনিষ্ঠ মই সৰু দেউতাক হেৰুৱালোঁ 2001ৰ ডিচেম্বৰত আৰু এইটো বহাগৰ আগে আগে 12 এপ্ৰিলত মই আমাৰ মোৰ শ্ৰদ্ধাৰ মা স্বৰ্গবাসী হ'ল 12 এপ্ৰিলত তেখেত ঢুকাল চুলি এতিয়াও অহাই নাই ভালকৈ গতিকে এমাহ জাষ্ট পাৰ হৈছে মাত্ৰ বাকী শিক্ষা দীক্ষাও মোৰ তাতেই শিক্ষা দীক্ষাৰ ফাললৈ আমি যাম কিন্তু তাৰ আগত আমি আপোনাৰ
আমাৰ বৌ শ্ৰদ্ধাৰ আমাৰ ভাস্বতী ভাৰতী হয়, তেখেতৰ বিষয়ে অকণমান জানিব বিচাৰিম। ভাস্বতী ভাৰতী তেওঁ ইয়াতেই জন্মসূত্ৰে তেওঁ বাইহাটা চাৰিআলি ননৰা গাঁৱত, কিন্তু তেওঁৰ ইয়াতেই গোটেই আৰু ব্ৰটআপ, বাকী যি আপব্ৰিঙিং, তেওঁলোকৰ শিক্ষা দীক্ষা সব ইয়াতে গুৱাহাটীতে গীতানগৰত নিজৰ বাসভৱনতে তেওঁলোকে আছে। এতিয়াও দেউতাহঁত আছে ইয়াতে মোৰ ওচৰতে। মই এতিয়া মোৰ স্থায়ী বাসিন্দা হিচাপে আছোঁ মই গীতানগৰ আমাৰ পথত, তাৰ ঠিক ওচৰতে আৰু অনুপম পথত তেখেতসকলৰ ঘৰ, মোৰ ইংলজৰ ঘৰ। তেওঁৰ শিক্ষা দীক্ষা ইয়াতে আমাৰ আদৰ্শ ইয়াৰ হেৰি নিউ গুৱাহাটী আদৰ্শ হাইস্কুলত, আৰু তাৰপিছত কটন তেওঁ হেৰি কলেজ, তাৰপিছত ইউনিভাৰ্চিটি, তেনেকৈ সহধৰ্মিনী হিচাপে পালোঁ। এতিয়া আমি বাকী তেখেতৰ লগত কেনেকৈ চিনাকি হৈছে সেইটো এটা আমাৰ বিশেষ ৰাউণ্ড আছে, লাভ ষ্টৰি ৰাউণ্ড, তাৰ মাজলৈ আমি যাম। কিন্তু এতিয়া মই আহিম আপোনাৰ যিটো শিক্ষা দীক্ষা, স্কুলীয়া শিক্ষা দীক্ষা ক'ত? মোৰ নলবাৰীত আমাৰ এক নং বুনিয়াদী চৰকাৰী স্কুলত মোৰ প্ৰাথমিক শিক্ষা স্বৰ্গীয় মধুৰাম তামুলী ছাৰৰ তত্বাৱধানত, তেখেতে আমাৰ হেডমাষ্টাৰ আছিলে। ছাৰে খুব শ্ৰদ্ধা, ছাৰৰ প্ৰতি আমাৰ যি শ্ৰদ্ধা আমাৰ গোটেই বেটছটো, সেইটো আজিও সেই অটুট আছে। ছাৰৰ শাসন, ছাৰৰ মৰম, ছাৰৰ মানে উপদেশ, ছাৰ সমন্বিতে আৰু তেতিয়া বৈশ্য ছাৰ, হালৈ ছাৰ, তাৰপিছত দত্ত বাইদেউ, বহুতখিনি আছিলে। এতিয়াও আমাৰ প্ৰত্যেককে মনত আছে, মনত ৰাখিছোঁ। তেখেতসকলেও মানে স্বৰ্গবাসী হৈছে। তাৰপিছতে মই হাইস্কুলৰ শিক্ষা মোৰ গৰ্ডন চৰকাৰী গৰ্ডন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পৰা, তাৰপৰা মই হাইস্কুল শেষ কৰি পেলাই মেট্ৰিক শিক্ষাৰ্থীৰে পাছ কৰি মই গুৱাহাটীলৈ গুচি আহিলোঁ পঢ়িবৰ কাৰণে। ইয়াত গুৱাহাটী কমাৰ্চ কলেজত মই হায়াৰ ছেকেণ্ডেৰী কৰিলোঁ, তাৰপিছত ডিগ্ৰী। মোৰ সেই সময়খিনি খুব মানে হেৰি, কিন্তু মানে আৰ্থিক দৈন্যতাৰ কাৰণে মই যদিও পঢ়িব আহিছিলোঁ ভাল ৰিজাল্ট কৰি ইয়াতে, আৰ্থিক দৈন্যতাৰ কাৰণে মই ইয়াত থাকিব পৰা নাছিলোঁ। মোৰ একমডেশ্যনৰ প্ৰব্লেম হৈছিল থকা মেলা, কাৰণ প্ৰথমতে মই ইয়াত দাদাৰ লগত আছিলোঁ, হোষ্টেল লোৱা নাছিলোঁ, আৰু হোষ্টেল ডিউজ দিবৰ কাৰণে মোৰ দিগদাৰ। তো সেই তেনেকৈ মই আকৌ সেই অসুবিধাটোৰ কাৰণে মই ডিগ্ৰী পৰীক্ষা মানে বিকমৰ পৰীক্ষা মই নলবাৰী কমাৰ্চ কলেজৰ পৰা দিছিলোঁ। তাৰপিছত বিকম পাছ কৰি মই আকৌ গুৱাহাটীলৈ গুচি আহিলোঁ, কাৰণ নলবাৰীত মই গম পাইছিলোঁ নলবাৰীত নহ'ব মোৰ, নলবাৰীৰ পৰা ওলাই গ'লেহে মোৰ সাংগীতিক কথাবিলাক আগবাঢ়ে। কাৰণ সংগীত মোৰ সেই লৰালিৰ পৰাই আছে, আৰু মোৰ বুলি নহয়, মোৰ গোটেই ঘৰখনতে সংগীতৰ এটা সুন্দৰ পৰিৱেশ এটা আছে। যদিও বাকী ফাইনেন্সিয়েল আমাৰ ছাপোৰ্ট নাই বা সাংঘাতিক ধৰণৰ আমি আৰ্থিক দৈন্যতাৰ মাজত আমাৰ শৈশৱ আৰু লৰালি, শৈশৱ আৰু যৌৱন পাৰ কৰিছোঁ। আমাৰ প্ৰত্যেকগৰাকী আমাৰ ভাই ভনী, ডাঙৰ বাইদেউ, দাদা, সৰু বাইদেউ, সৰুদা, আটাইখিনিয়ে সংগীতৰ লগত জড়িত। আৰু এই গোটেই বস্তুটো আহিছে আমাৰ মাৰ পৰা, আচলতে জন্মৰ পৰাই। একেবাৰে সৰুতেই মায়ে তাৰমানে হাৰমনিয়ামখন ধৰি চাৰে গামা শিকাইছিলে। মা কিন্তু নিৰক্ষৰ, মানে বুনিয়াদী শিক্ষাখিনিয়ে আছিলে মাৰ। মা হাইস্কুলৰ শিক্ষা নাই, এম এল এ পঢ়া মা, তাৰপিছত তেওঁৰ তেনেকুৱা শিক্ষাগত অৰ্হতা নাছিল। যদিও সাংগীতিক দিশটোত মাৰ মানে জন্মগত হেৰি এটা আছিলে, মাৰ বাই বাৰ্থ তেখেতৰ সৰু আছিলে ডিঙিত, সেইকাৰণে আমাকো শিকাইছিল সেনেকৈ। গতিকে তেনেকৈ আগবাঢ়ি আহিছিলোঁ। গতিকে ইয়াত মই তেতিয়াও উপলব্ধিটো মোৰ হৈছিল যে নলবাৰীত মোৰ নহ'ব, মোৰ এটা ডাঙৰ সপোন আছে। মই সংগীতক আগবঢ়াই নিবৰ কাৰণে মই নিশ্চিতভাৱে মই নলবাৰী এৰি পেলাই মই গুৱাহাটীলৈ যাব লাগিব, কাৰণ উত্তৰ পূবৰ মেইন ঠাইটো গুৱাহাটী। গতিকে গুৱাহাটীত আহিলে হয়তো গুৱাহাটীৰ পৰা মোৰ বাকী লিংকআপবিলাক হৈ যাব বাহিৰৰ বা হেৰি আৰু। ঠিক আছে, আমি আপোনাৰ সংগীতৰ ক্ষেত্ৰখনলৈ আমাৰ বিশেষ কিছুমান প্ৰশ্ন থাকিব, সেইখন আমি যাম। কিন্তু তাৰ আগত এতিয়া আকৌ আহিছোঁ আপোনাৰ আমাৰ লাভ ষ্টৰী, আমাৰ দিগন্তদাৰ লাভ ষ্টৰী, আমাৰ ভাস্বতী ভাৰতী চিনাকি, প্ৰথম চিনাকি ক'ত, কেতিয়া প্ৰথম চিনাকি হৈছিল মোৰ? তেতিয়া মই আংশিকভাৱে মোৰ এটা মই স্বীকৃতি এটা পাইছিলোঁ। তেতিয়া মোৰ কিছু গান ওলাইছিলে, গানখিনি লাহে লাহে চলিছে, ৰাইজৰ মাজত চৰ্চাও হৈছিলে, ৰাইজে মৰমো কৰিছিলে সেইখিনি গীতক। আৰু দুয়োটাই একেলগে লিখা আৰু সুৰ, লিখা সুৰ বিশেষকৈ। সেই সময়ছোৱাত চাগে মনলৈ উভতি আহে লৰালি ওলাই গৈছে তেতিয়া, মই অকণমান পাহৰিলোঁ কথাটো, তথ্যভিত্তিকভাৱে চাব গ'লে মই চাব লাগিব, ওলাই নাযাবও পাৰে। কাৰণ তেতিয়া ভাস্বতী আছিলে হায়াৰ ছেকেণ্ডেৰীত, তেতিয়া আমাক মোক আৰু পবিত্ৰ মাৰ্ঘেৰিতা আছিলে মোৰ লগত। তেতিয়া এখন ছবি হৈছিলে বৰষাৰাণী বিষয়ে, আৰু প্ৰথম ছবিখন তেওঁ হৈছিলে।
তাৰপিছতেই অল আসাম ভিত্তিক এটা হেৰি এটা হৈছিলে, কম্পিটিশ্যন এটা হৈছিলে সংগীতৰ। সেইটো হৈছিলে আমাৰ কামৰূপৰ হাজো মানে মণ্ডলৰ ভিতৰত, সেই হাজো অঞ্চলৰ সেইখিনি হেৰি দমদমা চেচা দমদমা বুলি কয় সেইখিনিত, তাত এখন ডাঙৰ ফিল্ড এখন আছে, তাত স্কুল ফিল্ড, তাত হৈছিলে সদ অসম ভিত্তিক এনেকুৱা সংগীতৰ প্ৰতিযোগিতা এটা। তাত মোক জাজ হিচাপে মাতিছিল, বিচাৰক হিচাপে, মোক আৰু লগতে মোৰ পবিত্ৰ মাখি দিয়া আছিলে আমাৰ, তেতিয়া জাজ হিচাপে গৈছিলে আৰু ঘোষিকা হিচাপে বৰষৰাণী বিষয়া গৈছিলে, একেবাৰে নতুন আৰু, বৰষাও নতুন, আমিওতো নতুনেই তেতিয়া। তাত এতিয়াৰ আমাৰ কণ্ঠশিল্পী ৰূপম ভূঞা, সেই ধৰণৰ শিল্পীবিলাকে তাত হেৰি কৰিছিলে, পাৰফৰ্ম কৰিছিলে, মানে মানে কম্পিটিশ্যন কৰিছিলে। তাৰ মাজত তেতিয়া হায়াৰ ছেকেণ্ডেৰী বোধহয় হেৰি আছিলে, ভাস্বতী পঢ়ি আছিলে, তেওঁ তাত জইন কৰিছিল, তেতিয়া মই প্ৰথম তেওঁক লগ পাইছিলোঁ তাত। তাত কম্পিটিশ্যন কৰিছিলে, কম্পিটিশ্যন কৰি তেওঁ কিবা এটা এৱাৰ্ড পাইছিলে তাত, থাৰ্ড নে কিবা হৈছিলে, আৰু তেওঁৰ সেই সহজ সৰল আৰু তেওঁৰ সেই হেৰিটো তেতিয়াৰে ব্যক্তিত্ব বুলি কওঁ আৰু, সেই মানে ইউথ যিটো তেওঁৰ পাৰ্চনেলিটি, সেই পাৰ্চনেলিটিটো মোক কিছু ক্ষেত্ৰত আকৰ্ষণ কৰিছিলে। গীতটো ভালেই গাইছিলে, কিন্তু যদিও তাত চাগে ৰূপম ভূঞা প্ৰথম হৈছিল নেকি, তেনেকুৱা আৰু, আৰু ৰূপমো কটনীয়ানে হয়, গতিকে ভাস্বতীৰ সক্ষমো হৈছিল, হয়, সেইটোৱে আমাৰ আকস্মিক এটা সংযোগ এটা আছিলে, বৰ বিশেষ কথা নাই তাত, জাজ হিচাপে যি মন্তব্য দিবলৈকে দিছোঁ চিনাকি হৈছে মোৰ লগত, বছ সেইখিনি কথা। তাৰপিছত পৰৱৰ্তী সময়ত, তাৰ এক ডেৰ বছৰ পিছত মোৰ গুৱাহাটীত যি ৰাজগড় 2 নম্বৰ বাইলেনত আমাৰ ষ্টুডিঅ' আছিলে, লগতে মোৰ ওচৰতে ছাইডৰ পাৰ্টটোত মই এটা কোচিং চেণ্টাৰ হিচাপে মডাৰ্ণ ছিংগিঙৰ ওপৰত মই আৰম্ভ কৰিছিলোঁ 2003 মানত। তেতিয়া তেওঁ আহি তাত জইন কৰিছিলে গান শিকাৰ উদ্দেশ্যে, সেইটো বেটছত নিৰ্মালী তেনেকৈ বহুত কেইগৰাকী শিল্পী, এতিয়া প্ৰতিষ্ঠিত শিল্পী, তেতিয়া তেওঁলোকো শিকা অৱস্থাত আছিল, বৰাণী আছিলে, হিমালী আছিলে, কল্লোল আছিলে, এনেকৈ যথেষ্ট ভাল ভাল হেৰি তেতিয়াৰ আছিলে, নতুন শিকা, ময়ো তেতিয়া শিকাৰু হিচাপে আছিলোঁ, কিন্তু ক্লাছটো কৰি থাকিলে মোৰ কি হয়, মোৰ নিজৰ চৰ্চা এটা হৈ থাকে, মই সেই তেনেকৈ ভাবিছিলোঁ যে এইটো থাকিলে মোৰ এটা মানে দৈনিক আৰু দৈনন্দিন মোৰ নিজৰ ৰেৱাজ এটা হৈ থাকিব, আৰু সংগীতৰ লগত মই খুব বেছি সময় পাম দিবৰ কাৰণে, তেনেকৈ তেনেকৈ আমি প্ৰথম লগ পাইছিলোঁ তাত। তাত লগ পাই বিভিন্ন ধৰণে তেওঁ এডভাইচো লৈছিল আৰু গীতত তেওঁৰ কিছু উত্তৰণো ঘটিছিল সেই সময়ছোৱাত আমাৰ, আমি প্ৰেক্টিকেল মই ব্যৱহাৰিক দিশটোকো চাইছিলোঁ যে তেওঁলোকৰ নতুন নতুনখিনি ক'ত কেনেকৈ এংগেজ কৰাব পাৰে, আমাৰ ৰেকৰ্ডিংজন চলি থাকিলে তেওঁলোকে সহযোগী কণ্ঠ হিচাপে আমি তেওঁলোকক হেৰি কৰিছিলোঁ সেই গোটেই বেটছটোক, এইটোত কাৰোবাৰ লগত ডুৱেট গাব লাগে, এইটোত বোলে অকণমান ক'ৰবাত বেকিং ভোকেলছৰ কাম আছে এখন ছবিত বা এইটো এলবামত, তেনেকৈ তেওঁলোকক এংগেজ কৰা হৈছিলে, গতিকে এইটো এটা আমাৰ খুব ক্ল'জ, আমাৰ প্ৰত্যেকৰ মাজত এটা ভাল সম্পৰ্ক এটা আছিলে, সেই ঠিক তেনেকৈ তেনেকৈ চিনাকি হৈ লাহে লাহে আগবাঢ়িলে। প্ৰপ'জেল হিচাপে নগ'লেই আচলতে, মই লিখা চিখা তেওঁ খুব ভাল পাইছিলে মোৰ লিখা কথাবিলাক, বা মই কেতিয়াবা যিবিলাক সৰু উক্তি হিচাপে কেতিয়াবা মই লিখোঁ বা কাৰোবাক কওঁ সেইবিলাকো তেওঁ টুকি টুকি থৈছিলে, আৰু সেইবিলাক পিছৰ পৰ্যায়ত তাৰমানে মই গম পাওঁ তেওঁ মনে মনে সেইটো খুব সংগোপনে কামটো কৰিছিলে, কনচিল এইটো কাকো নজনাইছিলে, মোকো জনোৱা নাছিলে, তেনেকৈ তেনেকৈ আগবাঢ়ি আই লাভ ইউ কোৱা নাই কেতিয়াও, ময়ো কোৱা নাই, তেওঁ কোৱা নাই, গম নোপোৱাকৈ এটা মনৰ বুজা পৰা এটা হ'ল তেনেকৈ আগবাঢ়ি, শেষত মানে বিয়ালৈ ৰূপান্তৰ, হয়, ঘৰত আমাৰ মানে ঘৰত তেওঁ ভাবিছিল যে এটা আপত্তিজনক কথা এটা হ'ব চাগে, কাৰণ মই হ'লোঁ সংগীতৰ মানুহ আৰু মানে 100% সময় মোৰ সংগীতত আৰু ষ্টুডিঅ'তে পাৰ হয়, ইয়াত গুৱাহাটীত মোৰ একো তেনেকুৱা একো এষ্টাব্লিছমেণ্টো নাই, আমি সংগ্ৰামীয়ে, সংগীতৰ সংগ্ৰামীয়ে হৈ আছোঁ, গতিকে ডেফিনেটলি এজনী মাক বাপেকে নিজৰ ছোৱালীজনীক এটা ছেটল নোহোৱা আনছেটল ল'ৰা এটালৈ কেতিয়াও দিব নোখুজিব, সেই ধৰণৰ সংগ্ৰাম এটা হ'ব বুলি ভাবিছিলোঁ, কিন্তু মোৰ লগত তেনেকুৱা একো নহ'ল, নহ'ল কিয়, তেওঁলোকৰো ঘৰখন সংগীতৰ লগত যথেষ্ট জড়িত, কাৰণ তেওঁ ডাঙৰ ককায়েক আমাৰ ষ্টুডিঅ' ফিল্ম ক্ৰাফ্টৰ ৰেকৰ্ডিষ্ট, ছাউণ্ড ইঞ্জিনিয়াৰিঙৰ কাম তেওঁ কৰি আছে, ষ্টিল কৰি আছে, তেতিয়াও কৰি আছিলে,
তেওঁ সংগীতক ভালকৈ জানে, বুজি পায় যে আমি আমাৰ কেপেবিলিটি কিমান, আমি কেনেকৈ কাম কৰোঁ বা কিমানখিনি কৰিব পৰা আমাৰ সক্ষমতাটো আছে। সেই সেইধৰণে দুয়ো ভাবিছিলোঁ যে সংগ্ৰাম হ'ব পাৰে, হয়তো সংগ্ৰাম হ'লেও আমি কিন্তু হেৰি নকৰোঁ, মা দেউতাক বা ঘৰৰ গাৰ্জেনক অভিভাৱকক আমি কিন্তু বিতশ্ৰদ্ধ কৰি পেলাই আমি একো কাম নকৰোঁ, তেওঁলোকৰ পাৰ্মিশ্যন যেতিয়ালৈ নহয় আমি ৱেইট কৰিম, হয়তো চিৰ জীৱন যদি ৱেইট কৰিব লাগে তেতিয়া মানে অপেক্ষা কৰিম, কিন্তু তেনেকুৱা নহ'ল একো। দেউতাই আগভাগ ল'লে, লৈ পেলাই মোৰ গোটেই কথাখিনি বুজি পালে, তেওঁলোকে আমাক মানে বৈবাহিক সমৰ্থন দিলে, মিউজিকৰ সৈতে জড়িত আছে, সেইবাবে হয়তো বুজি পালে খুব ধুনীয়াকৈ। জানি ভাল লাগিল আপোনাৰ লাভ ষ্টৰী, আশা কৰোঁ প্ৰথমবাৰৰ কাৰণে দিগন্ত ভাৰতী লাভ ষ্টৰী ৰাইজৰ মাজলৈ আহিব আৰু সকলোৱে খুব ধুনীয়াকৈ ভাল পাব, আদৰি ল'ব। ধন্যবাদ।